পরাগ দাসর অসম প্রেমক লৈ কোনো প্রশ্নই উত্থাপন হব নোৱাৰে। সেইটোৰ যিখিনি চিন্তা চৰ্চা তাত বিভিন্ন ধৰণৰ কথা আছে, সকলো কথা সকলোৱে মানি নল'ব পাৰে, মতান্তৰ থাকিব পাৰে। কিন্তু এটা কথা সন্দেহাতীতভাৱে প্ৰমাণিত হৈছিল যে তেখেতৰ যিটো নিজৰ জাতি বা ভাষা, নিজৰ জন্মভূমিৰ যিটো প্ৰতি যিটো প্ৰেম, আগ্ৰহ, ভালপোৱা, এটা সেই তাত কোনো ধৰণৰ তাত মানে প্ৰশ্নই উঠিব নোৱাৰে। তেখেতৰ মই কৈছোঁ যে তেখেতৰ মৃত্যুটো আমাৰ অসমীয়া জাতিৰ কাৰণে এক অপূৰণীয় ক্ষতি। ছাত্ৰ ছাত্ৰীৰ উচ্চ শিক্ষাতকৈ অধিক গুৰুত্ব প্ৰদান কৰিব লাগে শৈশৱৰ শিক্ষাত। আচলতে শিক্ষা বুলি ক'লে মূল কথাটো হৈছে আমি শৈশৱকালটোত শিক্ষাখিনি কেনেকৈ ল'ৰা ছোৱালীক দিব পাৰোঁ। কাৰণ শৈশৱৰ শিক্ষা যদি মজবুত হয় তেতিয়াহ'লে পৰৱৰ্তী উচ্চ শিক্ষাৰ ক্ষেত্ৰখনত এনেই বহুতখিনি কথা সহজ হৈ পৰে। আৰু দুৰ্ভাগ্যজনকভাৱে আমি সদায় শৈশৱকালৰ শিক্ষাটোকে বেছিকৈ অৱহেলা কৰোঁ। আমি হায়াৰ এডুকেশ্যন বা উচ্চ শিক্ষাত বেছিকৈ মনোযোগ দিওঁ, কিন্তু আচল যিটো ফৰ্মেটিভ পিৰিয়ড, সৃষ্টিশীল যিখিনি সময়, এইখিনি সময় হৈছে শৈশৱ। শৈশৱ বুলি ক'লে আচলতে বিজ্ঞানসন্মতভাৱে 18 বছৰ বয়সলৈকে শিশু বুলি ধৰা হয়। তাৰ ভিতৰত যিখিনি প্ৰাৰম্ভিক শৈশৱকাল 8 বছৰ বয়সলৈকে, সেইখিনি আটাইতকৈ গুৰুত্বপূৰ্ণ। কটন বিশ্ববিদ্যালয়ত অনুষ্ঠিত হ'ল নিৰ্ভীক সাংবাদিক পৰাগ কুমাৰ দাস সোঁৱৰণী বক্তৃতা অনুষ্ঠান। প্ৰয়াত সাংবাদিকগৰাকীৰ উপজা দিনৰ সৈতে সংগতি ৰাখি তৃতীয়বাৰলৈ পৰাগ কুমাৰ দাস মেমৰিয়েল ট্ৰাষ্টৰ উদ্যোগত অনুষ্ঠিত হ'ল বক্তৃতা অনুষ্ঠানৰ শৈশৱৰ শিক্ষা, সাম্প্ৰতিক প্ৰেক্ষাপট আৰু ভৱিষ্যতৰ প্ৰত্যাহ্বান শীৰ্ষক বিষয়ত বক্তৃতা প্ৰদান কৰে অসম জাতীয় বিদ্যালয় শিক্ষা সাংসদৰ সচিব তথা বিশিষ্ট চিকিৎসক নাৰায়ণ শৰ্মাই। স্কুল বেগৰ যিটো বোজা, যিটো বোজাৰ ফলত আমাৰ ল'ৰা ছোৱালী আজি বহুতখিনি ক্ষতিগ্ৰস্ত হৈছে, অত্যধিক হোমৱৰ্কৰ যিটো বোজা, সেই সম্পৰ্কে আমি আলোকপাত কৰিছোঁ। এইবিলাকে ল'ৰা ছোৱালীক আচলতে সহায় কৰা নাই, এইবিলাকে ল'ৰা ছোৱালীৰ সৃষ্টিশীলতাক ক্ষতি কৰিছে। সেই প্ৰক্ৰিয়াবিলাক আঁতৰাই আমি এটা সুস্থ শৈশৱৰ শিক্ষা কাৰ্যসূচী গ্ৰহণ কৰিব লাগে। বা এজনী ছোৱালীয়ে এটা দিনত 21খনকৈ কিতাপ লৈ যাব লগা হয়, কিমান অপ্ৰয়োজনীয়, কিমান এইটো নিষ্ঠুৰ, অমানৱীয়। মই সেইকাৰণে এই শব্দকেইটা প্ৰয়োগ কৰিছোঁ, এইটো আৰু ব্যাখ্যা কৰাৰ কোনো প্ৰয়োজন নাই। কিমান কষ্ট দিয়া হয় অবাঞ্ছিতভাৱে আৰু একেবাৰে বিনা কাৰণত। অষ্টম শ্ৰেণীলৈ শিক্ষাৰ মাধ্যম মাতৃভাষাই হ'ব লাগে, এই বক্তব্য ডক্টৰ শৰ্মাৰ। শিক্ষাৰ মাধ্যমটো সদায় মাতৃভাষা হ'ব লাগে, মাতৃভাষা বা থলুৱা ভাষা বা আঞ্চলিক ভাষা। তাৰ জৰিয়তে শিকিলেহে তেওঁলোকে আচল যিটো বোধ শক্তিৰ বিকাশ হয়, আৰু পৰৱৰ্তী সময়ত তেওঁলোকে উচ্চ শিক্ষাৰ কাৰণে ইংৰাজী মাধ্যম লওক বা বেলেগ বিদেশী মাধ্যম লওক, তাত কোনো অসুবিধা নাই, আৰু সেইটো বহু ক্ষেত্ৰত কৰিবও লাগিব। কিন্তু প্ৰাৰম্ভিক শিক্ষাৰ সময়খিনিত, প্ৰাথমিক শিক্ষাৰ পৰ্যায়লৈকে ছাত্ৰ ছাত্ৰীক শিক্ষাৰ মাধ্যমটো সদায় মাতৃভাষা হ'ব লাগে। নতুন শিক্ষানীতিৰ আদৰণীয় দিশসমূহৰ কথাও উল্লেখ কৰিলে ডক্টৰ নাৰায়ণ শৰ্মাই। অতিমাত্ৰা যদি একমাত্ৰ মুনাফা বা লাভৰ কাৰণে যিবিলাক শিক্ষানুষ্ঠান আছে সেইবিলাকক নিয়ন্ত্ৰণ কৰাৰ কাৰণে চৰকাৰে বিশেষ কাৰ্যকৰী পদক্ষেপ ল'ব পৰা নাই বুলি তেওঁলোকে উল্লেখ কৰিছে। লগতে নতুন শিক্ষানীতি এই কথাটোও উল্লেখ কৰিছে যে ইয়াৰ বিপৰীতে যিবিলাক ফিলানথ্ৰফিক পাব্লিক স্পিৰিটেড ইনষ্টিটিউচন বুলি কৈছে, মানে মংগলকামী যিবিলাক বেচৰকাৰী খণ্ডৰ শিক্ষানুষ্ঠান আছে, তেওঁবিলাককো কিন্তু চৰকাৰে যিধৰণে ছাপোৰ্ট দিব লাগিছিল, সমৰ্থন কৰিব লাগিছিল, সেই কামটো চৰকাৰে কৰা নাই। গতিকে তেওঁলোকে কৈছে যে বেচৰকাৰী খণ্ডৰ মানে যিখিনিক দৰকাৰ কিছু পৰিমাণে নিয়ন্ত্ৰণ কৰিব লাগে, যাক নিয়ন্ত্ৰণ কৰাৰ প্ৰয়োজন আছে, আৰু ফিলানথ্ৰফিক যিখিনি প্ৰাইভেট ইনষ্টিটিউচন আছে যাৰ উদ্দেশ্য এটা মংগলকামী উদ্দেশ্য, তেওঁলোকৰ সমাজৰ শিক্ষাৰ হাৰটো বঢ়োৱা বা শিক্ষাৰ ক্ষেত্ৰত আগবঢ়াই নিয়াৰ কাৰণে ঘূৰিছে, তেনেকুৱা অনুষ্ঠানবোৰৰ শিক্ষানুষ্ঠানবিলাকক, বিদ্যালয়বিলাকক চৰকাৰে তেওঁলোককো পেট্ৰনাইজ কৰিব লাগে, পৃষ্ঠপোষকতা কৰিব লাগে। গতিকে সেই কথাটো মই ভাবোঁ যে নতুন শিক্ষানীতিৰ এটা আদৰণীয় কথা। উল্লেখ্য, এই অনুষ্ঠানতে জ্যেষ্ঠ সাংবাদিক হাইদৰ হুছেইন, চিন্তাবিদ ময়ূৰ বৰাকে আদি কৰি অসমৰ সংবাদ আৰু সাহিত্য জগতৰ বহুকেইগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। ভিডিঅ' জাৰ্নেলিষ্ট অলকৰ সহযোগত ধীৰাজ হাজৰিকাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।